বৰপেটা ৰোডত ভয়ংকৰ ৰেল দুৰ্ঘটনা। লাইন ছুট্ট হৈ বাগৰি পৰিল উজনিমুৱা ৰেল। দুৰ্ঘটনাৰ পিছতে ততাতৈয়াকৈ ৰেল বিভাগে আৰম্ভ কৰে উদ্ধাৰ অভিযান। বৰপেটা ৰোডত ভয়ংকৰ ৰেল দুৰ্ঘটনা। লাইন ছুট্ট হৈ বাগৰি পৰিল উজনিমুৱা মালবাহী ৰেল। ৰেল বিভাগৰ সামগ্ৰী কঢ়িয়াই আনিছিল ৰেলখনে। দুৰ্ঘটনাৰ পিছতে ততাতৈয়াকৈ ৰেল বিভাগে আৰম্ভ কৰে উদ্ধাৰ অভিযান। ৰেল বিভাগৰ তৎপৰতাত ৰক্ষা পৰিল অধিক ক্ষয়ক্ষতিৰ পৰা। বৰপেটা ৰোড ৰেল ষ্টেচনৰ প্ৰায় সমীপতে সংঘটিত হয় এই দুৰ্ঘটনাটো। জানিব পৰা অনুসৰি দুৰ্ঘটনাটোত অধিক ক্ষয়ক্ষতি হোৱা নাই।